ভিডিঅ' বনাই মাহত কিমান পইচা পাওঁ আৰু বহুতে কেইদিনমানৰ পৰা মই ধৰি লওক ইনবক্সটো মেছেজ আহি আছে যে কেনেকৈ ফলোৱাৰছ বঢ়াব পাৰি কেনেকৈ আপোনাৰ ভিউজ বঢ়াব পাৰি বাইদেউ জনাবচোন আপুনি যিহেতু পুৰণা ক্ৰিয়েটৰ লগতে মোৰ চেনেলটো শ্বেয়াৰ কৰি দিব সেইটো আৰু তাৰ উপৰি মই কাটিং ৰিলেটেড কথাকেইটামানো ক'ম বুলি ভাবিছোঁ কাৰণ যিহেতুকে অনলাইন কাটিংটো বাৰু বিভিন্ন ঠাইৰ পৰা বিভিন্নগৰাকীয়ে শিকিব পাৰে কিন্তু অনলাইন কাটিঙৰ ক্ষেত্ৰত মানে কোনো প্ৰব্লেম নাই কিন্তু অফলাইন কাটিঙৰ ক্ষেত্ৰত যিহেতু ঘৰত আহিব লাগে মোক ধৰি লওক ডিব্ৰুগড় মাজুলী লখিমপুৰ যোৰহাট বিভিন্ন ঠাইৰ পৰা কল কৰে অফলাইন কাটিঙৰ কাৰণে যিহেতু মোৰ ঠাইটো ডিচটেঞ্চটো বহুত দূৰ হৈ যায় গতিকে অফলাইন ক্লাছটো কৰাটো সম্ভৱ নহয় তেওঁলোকৰ কাৰণে সেইবাবে মই আজি মই মোৰ ক'ত ঘৰ সেইখিনি কৈ দিম ইতিমধ্যে আগৰ পৰা যিখিনিয়ে মোৰ ভিডিঅ' চাই তেওঁলোকে জানে নতুনখিনিয়ে নাজানে সেইটো কথা আৰু তাৰোপৰি যিহেতুকে ভিডিঅ' জগতত এতিয়া বৰ্তমান সময়খিনিত ঘৰে ঘৰে বা যাৰ যাৰ মোবাইল আছে প্ৰায়সংখ্যকে ভিডিঅ' বনাব বনোৱাত লাগি গৈছে যেতিয়াৰ পৰা কণ্টেণ্ট মনিটাইজেচন দিছে কিন্তু বস্তুটো দেখা দেখোঁতে যিমান ইজি কিন্তু সিমান প্ৰকৃতাৰ্থত সহজ নহয় আৰু উঠি অহা প্ৰজন্মই এই বিষয়টো বহুত বেলেগ ধৰণে ভাবিবলৈ লোৱা দেখা গৈছে যে ভিডিঅ' বনাই পেলাই বহুত লাখ টকা উপাৰ্জন কৰিব পাৰি আচলতে নভৱ আৰু কোনো কথাও নাই নাভাবিবনো কিয় এটা চামে দেখুৱাইছেই তেনেকৈ নিজৰ পকেটৰ পইচাৰে যদি কিবা এটা লৈ পেলাই ফেচবুকৰ পইচাৰে লোৱা বুলি কওঁ বা নিজৰ বেলেগ এটা চাইড বিজনেছৰ পইচাৰে যদি কিবা এটা লৈ ফেচবুকৰ পইচাৰে লোৱা বুলি কোৱা হয় তেতিয়াহ'লে অবভিয়াছলি ধৰি লওক উঠি অহা প্ৰজন্মটোৰ তাত প্ৰভাৱ পৰিব এতিয়া কণ্টেণ্ট মডিটাইজেশ্যন দিয়াৰ পৰা যিহেতু প্ৰায় সংখ্যকে ভিডিঅ' বনোৱাত লাগিছে বা ফটো দিয়ে ষ্ট'ৰী লগাই তেওঁলোকে ইতিমধ্যে গম পাইছে ফেচবুকৰ পৰা কিমানখিনি পইচা উপাৰ্জন কৰিব পাৰি অঁ এডভাৰটাইজমেণ্টৰ পৰা পোৱা যায় প্ৰম'চনেল ভিডিঅ'ৰ পৰা প্ৰম'চন কৰিলে কিবা এটা পোৱা যায় সৰহকৈ কিন্তু প্ৰকৃতাৰ্থত ভিডিঅ' বনাই পেলাই নৰ্মেল ভিউজত পইচা উপাৰ্জন কৰাটো ইমান ইজি নহয় মিলিয়ন হ'লে কিবা এটা বাৰু ভালকৈ পোৱা যায় সেইটো এটা বেলেগ কথা গতিকে সেইটো ভুল ধাৰণা লৈ থাকিব নালাগে আৰু এটা কথা যেতিয়া মই আৰম্ভ কৰিছিলোঁ ভিডিঅ' বনোৱা তেতিয়া অলপ আৰ্নিংবোৰ হাই আছিল ভাল আছিল আৰ্নিংটো কিন্তু এতিয়া যেতিয়াৰ পৰা কণ্টেণ্ট মনিটাইজেশ্যন কৰি দিছে বহুতে ভাবে যে ফটোত পইচা পায় ষ্টৰিত পইচা পায় কিন্তু ভিডিঅ'ৰ ভিউজ বহুত হ'লে ওৱান মিলিয়ন হ'লে আগতে যদি কোনোবাটো ভিডিঅ'ৰ পৰা আপোনাৰ কথাটো উদাহৰণ দিছোঁ পঞ্চাছ ডলাৰ পাইছিল এতিয়া সেই ওৱান মিলিয়ন হ'লে সেই ভিডিঅ'টোৰ পৰা চাৰি ডলাৰ বা পাঁচ ডলাৰ পোৱাও ৰেকৰ্ড আছে গতিকে ভাবক ওৱান মিলিয়ন হোৱাৰ পিছতো যদি চাৰি ডলাৰ হয় বা পাঁচ ডলাৰ হয় এক ডলাৰত ইণ্ডিয়ান ৰুপিজত কিমান হয় আশী টকা বা তাতকৈ অকণমান বেছি কথাটো তেনেকুৱা আচলতে আমি বাহিৰৰ জগতখন চাই পেলাই কিবা এটা কথা নিৰ্ণয় কৰিব নোৱাৰোঁ ইমান সহজ নহয় আৰু তাৰ উপৰি ভিউজৰ ক্ষেত্ৰত বা ফল'ৱাৰ্চৰ ক্ষেত্ৰত আপুনি কাৰোবাৰ সহায় লৈ পেলাই বা শ্বেয়াৰটো লৈ পেলাই কেইটামান ভিউজ বা কেইটামান ফল'ৱাৰ্ছ ল'ব পাৰিব কিন্তু আপোনাৰ সেইখিনি ৰিয়েল ফলোৱাৰছ নহ'ব কাৰণ যিখিনিয়ে ধৰি লওক আপোনাৰ যিটো আপুনি দিয়ে আপোনাৰ কনটেণ্ট যিটো সেই কনটেণ্টটো চাই যিখিনিয়ে ফল' কৰে তেওঁলোকহে আপোনাৰ ৰিয়েল ফলোৱাৰ কাৰণ তেওঁলোকক সেই বস্তুটোৰ প্ৰয়োজন আছে সেইবাবে আপোনাক ফল' কৰিছে কিন্তু এতিয়া মোৰ যিখিনি ফলোৱাৰছ আছে তেওঁলোকৰ ৰুচি অভিৰুচিটো বা তেওঁলোকে কিবা এটা শিকাৰ মানসিকতাৰে আছে গতিকে মই সেই বস্তুটো বুজি পাইছোঁ বা উপলব্ধি কৰিছোঁ এতিয়া কোনোবাই যদি ধৰি লওক ৰিলচ দিয়ে নচা বা তেনেকৈ যিবোৰ ৰিলচ হয় সেই তেনেকুৱা ৰিলচ দিয়ে এতিয়া ৰিলচৰ ভিডিঅ'টো যদি মই শ্বেয়াৰ কৰোঁ মোৰ দৰ্শকখিনিয়ে ভাল নাপাব কাৰণ তেওঁলোকৰ যিহেতু মানসিকতা বা তেওঁলোকৰ ভাল লগা ৰুচি সেইটো নহয় গতিকে আপোনালোকে ভালদৰে যিসকলে ভাবিছে যে এপইচা দুপইচা উপাৰ্জন কৰিম আপোনালোকে ভালদৰে আপোনালোকৰ কণ্টেণ্টটো দি যাওঁ এটা কণ্টেণ্ট আৰু তেতিয়া যিখিনি ফলোৱাৰছ পাব সেইখিনি ৰিয়েল ফলোৱাৰছ তেনেকৈ আগবাঢ়ি যাওক মিছামিছি ধৰি লওক আনক গৈ পেলাই মোৰ ঘৰলৈ আহক বা তেনেকৈ ফলোৱাৰছ বিচাৰি সময় নষ্ট কৰাতকৈ কাৰণ সময় বহুত মূল্যৱান সময়খিনি এনে অযথা নষ্ট নকৰিব আমি আনক কেতিয়াও কপি কৰিব নালাগে কাৰণ যদি আমি কিবা এটা বস্তু আনক কপি কৰি পেলাই কৰোঁ কিন্তু সেই বস্তুটোত ৰুচি নাই তেতিয়াহ'লে কেতিয়াও সফলতাৰ দিশত আগবাঢ়িব নোৱাৰে নিজৰ মনটোক সোধক নিজে কি কৰি ভাল পায় বা নিজৰ হবি কি নিজৰ ৰুচি কি সেইমতে আপুনি কামটো যেতিয়া কৰিব বা সেইমতে যেতিয়া কণ্টেণ্ট এটা দিব তেতিয়া সেইটোৰ কেতিয়াও অভাৱ নহয় আৰু আপোনালোকে কেতিয়াও ধৰি লওক ৰৈ যাব লগা নহয় মাজতে কিন্তু আনক কপি কৰি পেলাই কেতিয়াও কোনেও আগবাঢ়ি যোৱা মই আজিলৈকে দেখা নাই কাৰণ শ্বৰ্টকাটটো দেখিবলৈ সহজ কিন্তু সেই চৰ্টকাটটো দীৰ্ঘদিন টিকি নাথাকে সেইটো কথা আৰু তাৰ উপৰি কাটিঙৰ ক্ষেত্ৰত যদি ক'ব যাওঁ অফলাইন কাটিঙৰ ক্ষেত্ৰত মোৰ ঘৰ হৈছে হাজো গেৰুৱাট কাৰণ যদি মই ডাইৰেক্ট হাজো বুলি কওঁ তেতিয়াহ'লে হাজো এৰিয়াটোও বহুত বেছি ডাঙৰ হয় গতিকে অকণমান বেলেগ ঠাইৰ ধৰি লওক আমাৰ হাজোৰ পৰা কলিতাকুছি তেনেকুৱা তেওঁলোকো হাজো বুলি ক'লে হাজোতে পৰা নিচিনা হৈ যায় গতিকে মোৰ ঘৰ হাজো গেৰুৱাত হয় যিখিনি ওচৰে পাজৰে তেওঁলোকে অফলাইন ক্লাছ কৰিব পাৰিব মোক জনাব আৰু ধৰি লওক অকণমান দূৰৰখিনিয়েও অনলাইনত জইন হৈ পেলাই মাজে মাজে অফলাইন ক্লাছত আহিব পাৰিব কোনো সমস্যাৰ সন্মুখীন হ'ব লগা নহয় সেইটো কথা আৰু এটা কথা আছে সেইটো হৈছে আপোনাৰ বহুতে মোক ডেইলি ব্লগ বিচাৰে ডেইলি ব্লগ দিব লাগে কিন্তু ডেইলি ব্লগ দিবৰ কাৰণে তেনেকৈ মই সময়ে মিলাব নোৱাৰোঁ কাৰণ ধৰি লওক ক্লাছ থাকে অফলাইন অনলাইন টিউচন থাকে ঘৰৰ কাম থাকে বিভিন্ন কামত এনেকৈ ব্যস্ত থকা যে নিজৰ অৰ্ডাৰো থাকে যে গতিকে ডেইলি ব্লগত নৰ্মেল কামখিনিয়ে ধৰি লওক ঘৰ সৰা ঘৰ মচা বা তেনেকৈ গোহালি পৰিষ্কাৰ কৰা ভাত বনোৱা খেতি বাতি থাকিলে খেতি বাতিৰ লগত ৰিলেটেড কাম সেইবোৰৰ কাৰণে জল্দি জল্দি কামটো কৰিব লাগে আৰু হ'ব লাগে সেইটো মানসিকতাত থাক থকা যায় কিন্তু ভিডিঅ' বনাবৰ কাৰণে ধৰি দিয়া মানুহো তেনেকৈ নাই যে ট্ৰাইপথডাল উলিয়াই থাকিব ভাল নালাগে প্ৰত্যেক মুহূৰ্তত সেইবাবে ডেইলি ব্লগ দিয়া নহয় কেতিয়াবা দিম দিয়ক সেইটো কথা আশা কৰোঁ বুজি পালে আৰু যিখিনি মই কষ্টৰ পইচাৰে নিজৰ উপাৰ্জনেৰে কৰিম সেইখিনি সদায় আপোনালোকক দেখুৱাই যাম বহুত বেছি আপোনালোকে মৰম দিছে আশীৰ্বাদ কৰিছে মিছা মিছি তেনেকৈ ফলোৱাৰছৰ ক্ষেত্ৰত বা সিউজৰ ক্ষেত্ৰত বহুমূলীয়া সময়খিনি নষ্ট নকৰিব কাৰণ আপোনালোক যিহেতু মোৰ পৰিয়ালৰ নিচিনা গতিকে বেয়াটো কেতিয়াও কামনা নকৰোঁ আৰু নিজৰ যিখিনি ভাল লাগে পইচা পাম বুলি নহয় সেইখিনি আচলতে ধুনীয়াকৈ আপুনি স্মৃতি হিচাপে ৰাখিব পাৰে এদিন বয়স হ'লে চাব পাৰিব ল'ৰা ছোৱালীক দেখুৱাব পাৰিব সেই হিচাপত বনাব আৰু বহুতে মোৰ ভিডিঅ' জাৰ্ণিটোৰ কথা সোধে ভিডিঅ' বনাবলৈ মই কেনেকৈ আগবাঢ়িলোঁ বা কি কথা সেই ওপৰত মই আন এটা ভিডিঅ'ত আপোনালোকক জনাম সেইটো আৰু বিভিন্ন মই কমেণ্ট পাই থাকোঁ আৰু কিবা জানিব যদি বিচাৰে মোৰ বিষয়ে কমেণ্ট বক্সত লিখিব মই এটা খুব সুন্দৰকৈ ভিডিঅ' বনাম কিয় এনে তাত আপোনালোকক মই মোৰ বিভিন্ন প্ৰশ্নৰ উত্তৰখিনি আপোনালোকে কৰা দিবলৈ চেষ্টা কৰিম আশা কৰোঁ বুজি পাইছে ভালে থাকিব সুস্থ থাকিব হাঁহি থাকিব আৰু সেয়াই আৰু আগবাঢ়ি যাওক সকলোৱে আগবাঢ়িব বিচাৰিছে আৰু ইউটিউবত ইমান জটিল নহয় যদিহে আপুনি নিজক ধুনীয়াকৈ স্থিতিত আনিব পাৰে ছাবস্ক্ৰাইবাৰ লগতে আপুনি ধৰি লওক যদি ভিউজখিনি পাই যায় ইউটিউবত কিন্তু ফেচবুকৰ নিচিনা ইমান মানে সেই নাই খেলি মেলিটো নাই ফেচবুকৰ কথাটো ধৰিব পৰা নাযায় আপ ডাউন হৈ থাকে যিহেতুকে কিমান টকা পোৱা হয় ভিডিঅ' বনাই পেলাই সেই কথাটো ক'বৰ কাৰণে যিহেতুকে সেইটো জানিবৰ কাৰণে ধৰি লওক ভিডিঅ'টো বহুতে চাইছে নহয়নে এতিয়া মূল কথাটো হৈছে আগতে আছিল যেতিয়া মই ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰিছিলোঁ হাণ্ড্ৰেড ডলাৰ হ'লে আপোনাৰ পইচাটো সোমাই ফেচবুকৰ পৰা কিন্তু এতিয়া টুৱেণ্টি ফাইভ ডলাৰ হ'লে সোমাই বুলি কৈছে আৰু সোমাই টুৱেণ্টি ফাইভ ডলাৰ আৰ্নিং হ'লে ফেচবুকৰ পৰা পইচাটো সোমাই কিন্তু কণ্টেণ্ট মনিটাইজেচনটো পাব লাগিব অকল এনে ভিডিঅ' বনাই থাকিলেও নহ'ব কণ্টেণ্ট মনিটাইজেচন পোৱাৰ পিছতহে আপোনাৰ পঁচিছ ডলাৰ হ'লে পইচাটো সোমাই মাহে মাহে একৈশ তাৰিখৰ পৰা ত্ৰিশ তাৰিখৰ ভিতৰত আপোনাৰ পইচাটো সোমাব আৰু ইউটিউবৰ ক্ষেত্ৰতো ঠিক ছেম প্ৰচেছ ইউটিউবত কিন্তু হাণ্ড্ৰেড ডলাৰ হ'লেই সোমাই তাত পঁচিছ ডলাৰ হ'লে সোমোৱা কথা নাই হাণ্ড্ৰেড ডলাৰ হ'লে সোমাব আৰু হাণ্ড্ৰেড ডলাৰ আপোনাৰ ইণ্ডিয়ান ৰুপিজত আঠ হাজাৰ কিবা টকা এতিয়া মূল কথাটো হৈছে প্ৰত্যেক ভিডিঅ' ক্ৰিয়েটৰে যে মাহে মাহে পইচা পায় তেনেকুৱা কথা নহয় আপোনাৰ দুমাহ তিনি মাহৰ মূৰতো পইচা পোৱা হয় কিন্তু এনে মিনিমাম আপোনাৰ হাণ্ড্ৰেড ডলাৰৰ পৰা ষ্টাৰ্ট হয় মেক্সিমাম আপুনি যিমান আৰ্ণ কৰিব পাৰে সিমান কিন্তু এটা কথা এই যে হাণ্ড্ৰেড ডলাৰটো যে আৰ্ণ হয় এনে নহয় আপোনাৰ মিলিয়নত ভিউজ থাকিব লাগিব লগতে আপুনি গোটেইখিনি কাম সঠিকমতে কৰিব লাগিব সেইটো কথা আচলতে যিকোনো বস্তু বাহিৰৰ পৰা দেখিবলৈ খুব ধুনীয়া কিন্তু যেতিয়া ওচৰ পোৱা যায় বা ধৰি লওক যেতিয়া তাৰ মূল কথাখিনি চেক্ৰিফাইচখিনি কষ্টখিনি আমি পাওঁ তেতিয়া গম পোৱা যায় যে কিমান কষ্ট প্ৰকৃতাৰ্থত সেইটো কথা ভাল লাগিল পুনৰ লগ পাম নতুন ভিডিঅ'ৰে আপোনালোকক